মুখ অলপ সহায় কৰক। মোৰ লৰা ছোৱালী দুটাৰ মুখলৈ চাই মুখ জিয়াই থাকিবলৈ দিয়ক। এয়া এগৰাকী অসহায় মাতৃৰ করুণ বিননী। মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান জনাইছে মহিলাগৰাকীয়ে। আজি 4 বছৰ ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত বাক্সা জিলাৰ দীঘলডঙা গাঁৱৰ জ্যোতি ৰয় নামৰ এগৰাকী মহিলা। প্ৰথমে মহিলাগৰাকীৰ প্ৰেছাৰ ষ্ট্ৰোক হয় আৰু তাৰ পাছতেই দুবাৰকৈ অস্ত্ৰোপচাৰ কৰিব লগা হৈছিল মহিলাগৰাকীৰ। আৰু এতিয়া পৰীক্ষা কৰি গম পালে মহিলাগৰাকীৰ দুয়োটা কিডনীয়ে বিকল হৈ পৰিছে। সন্তানক ঘৰতে এৰি থৈ ভাড়াঘৰত স্বামীৰ সৈতে আছে মহিলাগৰাকী। ভাড়াঘৰত থাকিয়েই চিকিৎসা কৰি আছে মহিলাগৰাকীৰ। চিকিৎসাৰ খৰচৰ নামত ঘৰৰ সকলো শেষ। মাটি বাৰী সকলো বিক্ৰী কৰিলে। এতিয়া উন্নত চিকিৎসাৰ বাবে হাতত নাই ধন। সঁচাকৈ হৃদয় বিদাৰক। এতিয়া যেন পৰিয়ালটোৱে দিগবিদিক হেৰুৱাই পেলাইছে। কত যাব, কি কৰিব, সেয়েহে উপায়হীন হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ সহায়ৰ বাবে কাটৰ অনুৰোধ জনাইছে। 3-4 বছৰে হ'লে 4 বছৰে হ'ল প্ৰেছাৰ ষ্ট্ৰক হৈছিল, হৈ 2 বাৰ অপাৰেশ্যন হ'ল। তাৰপিছত আৰু তেতিয়া ধৰা পৰিল মোৰ কিডনী দুয়োটাই ডেমেজ হৈছে বুলি। চিকিৎসা কৰি আছোঁ গুৱাহাটী, এইটো কৰিলোঁ, হেৰিটো কৰিলোঁ, কিন্তু একো ফল পোৱা নাই। চেম্বাৰত যাই গম পালোঁ যে মোৰ কামেই নহ'ব একো। কিডনী ট্ৰান্সপ্লেণ্ট বা ডায়েলাইচিছ কৰিলেহে 2 দিনমান জীয়াই থকা হেৰি আছে বুলি কৈছে। এতিয়া কিডনী হেৰি কৰি আছোঁ, ডায়েলাইচিছ কৰি আছোঁ সপ্তাহত 3 দিন। সৰু ল'ৰা ছোৱালী আছে 2জনী, সিহঁতক আৰু মই গুৱাহাটীত ৰুম লৈ ডায়েলাইচিছ কৰাৰ পইচাও নাই। মোৰ হাজবেণ্ড একো কাম নকৰে। এতিয়া মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাওঁ যে মোৰ ট্ৰিটমেণ্টৰ কাৰণে, চিকিৎসাৰ কাৰণে সহায় কৰে, সহায় কৰে। মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাওঁ যে মোৰ ছোৱালী 2জনীলৈ চাই মোক যাতে এইখিনি ট্ৰিটমেণ্ট কৰাত সহায় কৰি দিয়ে, খুব ইচ্ছা আছে। লগতে এবাৰ সন্তানকেইটিৰ মুখলৈ চাই কোনো লোকে যদি সহায় কৰিব বিচাৰে তেওঁলোকে দিছে এটি একাউণ্ট নাম্বাৰ। একাউণ্ট নাম্বাৰ 3681706365, IFSC কোড 0005243। আহকচোন মহিলাগৰাকীক আমিও সহায়ৰ হাত আগবঢ়াওঁ। মুছলপুৰৰ পৰা অনুপম তালুকদাৰৰ ৰিপৰ্ট, অসম লাইভ 24।